স্বাগতম জানাইছোঁ মই নিহাৰিকাই নিহাৰিকা ৰেচিপি এণ্ড ব্লগ চেনেলটোলৈ আৰু আশা কৰোঁ সকলোৱে ভালেই আছে মোৰো বৰ্তমান ভালেই বাৰু আৰু ভিডিঅ'টো 4টামান বজাৰ পৰা আৰম্ভ কৰিছোঁ আবেলি আৰু দেখিছেনে মই পূৰা বগা ড্ৰেছত আছোঁ বগা সাজ পিন্ধি আছোঁ আৰু আমাৰ ঘৰত এতিয়া সকাম আজি মই কৈছিলোঁ যে আগৰটো ভিডিঅ'ত সকাম হ'ব আমাৰ ঘৰত আৰু কিহৰ কি সকাম আপোনালোকক কৈ যাম ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ যিহেতু আপোনালোকক দেখাম অলপ অলপকৈ আৰু কিহৰ কি সকাম সকলোখিনি আপোনালোকক কৈ যাম তো এতিয়াৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোকে চাই থাকিব শেষত জনাবলৈ নেপাহৰিব মোৰ ভিডিঅ'টো কেনেকুৱা লাগিল আজি অলপ ভিডিঅ'টো বেলেগ ধৰণৰ হ'ব একেবাৰে শেষলৈকে চাই থাকিব আৰু তেতিয়াহ'লে ক'লোঁ এতিয়াৰ পৰা আমি আৰম্ভ কৰোঁ আৰু এয়া দেখিছে ভকত এজন দুজনকৈ আহিছে আৰু মই ভৰি থৈ আহিছোঁ আৰু ভৰি থৈ এনেকৈ আশীৰ্বাদ লৈ সঁচাকৈ বহুত বেছি ভাল লাগে মই বহুতেই ভাল পাওঁ আৰু সকামখন হৈছে ৰাতি আৰু এজন দুজনকৈ সেইকাৰণে আহিছে আৰু ৰাতিলৈ হ'ব সকামখন যিমান যি পাৰোঁ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু সকামখন হৈছে আমাৰ বেটা কিছুমান দুখ আছিলে আৰু যেতিয়া চোৱাওঁতে মানে নামৰ কাৰণে যেতিয়া চোৱা হয় নাম থ'বৰ কাৰণে যি আখৰৰ নাম থ'বৰ কাৰণে চোৱা হয় সেই চোৱাওঁতে বা আৰু কিছুমান দুখ আছিলে সেই মাত মাতৃৰ স্তৰ বুলি কয় মানে মাকৰ দুখ থাকে কিছুমান বহুত ধৰণৰ তেনেকুৱা দুখ থাকে যিসকলে জানে জানে বাৰু যিসকলে নাজানে মই কৈ দিম আৰু আৰু এতিয়া মই মাজতে চাহ বনাই আছোঁ আৰু মাতৃস্তৰ মানে মাকৰ কিছুমান দুখ থাকে আৰু ভাতৃস্তৰ বুলি ক'লে ভাই ককাক তেনেকুৱা দুখ থাকে আৰু পিতৃস্তৰ বুলি ক'লে দেউতাকৰ দুখ থাকে সেই কিছুমান দুখ থাকে সেই দুখৰ কাৰণে আজি খণ্ডন হ'বৰ কাৰণে সকামখন কৰা হৈছে আৰু এতিয়া দিছোঁ চাহ আৰু সেই খণ্ডন হ'বৰ কাৰণে আপোনালোকে আশীৰ্বাদ কৰিব আজিৰ পৰা যেন বেটা ভাল হৈ যায় সেই দুখ থাকিলে কিছুমান মানে অলপ খিংখিঙীয়া বা আমনি কৰে হয়ো তেনেকুৱা হৈ আছিলে কিন্তু এতিয়াৰ পৰা যেন ভাল হৈ যায় আপোনালোকে আশীৰ্বাদ কৰিব সেইকাৰণে সকামখন কৰা হৈছে আৰু মনটো আজি বহুত বেছি ভাল লাগিছে যিহেতু সকামখন কৰিবলৈ মানে কৰা হৈছে বহুত বেছি ভাল লাগিছে সেইবাবে অলপমান আপোনালোককো দেখালোঁ আৰু যিহেতু শ্বেয়াৰ কৰোঁ সকলো কথা এইখিনিও শ্বেয়াৰ কৰি দিছোঁ আৰু এয়া ৰাতি মানে যিহেতু ৰান্ধনীয়ে ভকতৰ কাৰণে বনোৱা হৈছে সেয়া অলপমান আপোনালোকক দেখাইছোঁ এইফালে চব্জি কাটি আছে এইফালে ধুনীয়াকৈ বনাই আছে মই ওচৰত গৈ ভিডিঅ' কৰিব নোৱাৰোঁ যিহেতু দূৰৰ পৰা কৰিছোঁ আৰু এইবোৰ কলডিল ৰঙালাও আলু এইবোৰ কিবাকিবি কাটি আছে সেইবাবে অলপমান আপোনালোকক দেখাই দিলোঁ আৰু আপোনালোকে চাই থাকক আৰু আশীৰ্বাদ কৰিব যে আজিৰ পৰা সকলো দুখ যেন দূৰ হৈ যায় সেয়ে আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ হেল্ল' এভৰিৱান আৰু এয়া মৰ্ণিঙতে পূৰা একদম চাফাই অভিযান ঝাৰু চাৰু লয় আৰু কালি ভিডিঅ'টো একদম মানে আৰু শেষ নকৰিলোঁ কাৰণ কেলৈ ৰাতি সকাম যিহেতু ৰাতি হৈ গ'ল আৰু সেইকাৰণে মইতো ৰাতি ভিডিঅ' নকৰোঁ আৰু তাৰপিছত ভাবিলোঁ আকৌ কাইলৈৰ পৰা আৰম্ভ কৰি শেষ কৰি দিম আৰু এইবোৰ কুচন চুচনবোৰ একদম অলপ ধুলি চুলি ইমানে ধুলি বেছি মানে ধুলি চুলিবোৰ অলপ চাফা কৰিছোঁ যিহেতু এতিয়া স্কুল বন্ধ দিনকেইটাতে কাম চামবোৰ কৰি ল'ব লাগিব অলপ চাফাই নহ'লেতো স্কুল খুলিলে বোলে ৰাতিপুৱা আৰু ভাত খোৱা মেলা কৰা ল'ৰা স্কুল নিয়া উৎপাত হৈ যায় সেইবাবে এতিয়া চাফাই অভিযান চলি আছে আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক আজি কণ্টিনিউ কৰিম আৰু চাই থাকক পূৰা গৰম লাগিছে বহুত আৰু ভিডিঅ'টো একদম মৰ্ণিঙতে আৰম্ভ কৰিছোঁ মৰ্ণিং মানে চাৰে 9টা বাজিলে বাৰু চাহ তাহ খালোঁ আৰু বাকী ব্ৰেকফাষ্ট কৰা নাই অলপ বনালোঁ আৰু বনাবলৈ আছে তাৰপিছতহে ভাবিলোঁ ভিডিঅ'টো আৰম্ভ আকৌ কৰি দিওঁ নহ'লে থাকি যায় এতিয়া চাই থাকোঁ কণ্টিনিউ কি কি দেখাব পাৰোঁ মানে অলপমান চাফা তাফা কৰিলোঁ তাৰপিছত ফটাফট এতিয়া বনাব লৈছোঁ বানানা চিপ্ছ এয়া বানানা চিপ্ছ বেটাহঁতৰ কাৰণে মানে দেউতাও খাই ভাল পায় তাৰপিছত মাইকী বাহিৰৰ বস্তু ইমান খাবলৈ মোৰ মন নাযায় সেইবাবে বানানা চিপ্ছ বনাই দিওঁ খাবলৈ বেয়া নাপায় সি ভালেই পায় ভাতৰ লগত খুৱাব লাগিব আৰু যিমান পাৰোঁ মই ঘৰৰে বস্তু খাব চেষ্টা কৰোঁ সি বাহিৰৰ বস্তু যদি মানে সোৱাদটো পাই যায় কিন্তু সি কেতিয়াও মানে ঘৰৰ বস্তু খাবলৈ মন নকৰিব সেইবাবে অলপ অলপকৈ চেষ্টা কৰিছোঁ তথাপিও চিপ্ছ এইবোৰ খাবলৈ বিচাৰে বাৰু উপায় নাই এতিয়া কেতিয়াবা দিব লগা হয় তথাপি এতিয়া মই বনাইছোঁ বানানা চিপ্ছ এতিয়া ব্ৰেকফাষ্টৰ কাৰণে আৰু মই যিমান পাৰোঁ অকণমান অকণ ভাত খোৱাবলৈ চেষ্টা কৰোঁ নাখায় কিন্তু বহুত তাৰমানে দিগদাৰ খোৱাবলৈ তথাপিও ভাতৰ সমান হ'ব নোৱাৰে সেইবাবে অকণমান খোৱাবলৈ চেষ্টা কৰোঁ আৰু খাই অলপ কেতিয়াবা একদম নাখায় সেইবাবে এতিয়া বনাই ল'ম বানানা চিপ্ছ আৰু আপোনালোকে লগ পাই থাকিম দেখাই থাকিম আৰু বহুত চাফাই অভিযান কৰিবলৈ আছে অলপমানহে কৰি আহিলোঁ এতিয়া কৰিবলৈ আছে আজি মানে বতৰটো কেনেকুৱা মানে কৰিছে বৰষুণ ৰ'দ দিছে ইমান গুপ গুপনি এটা আহিছে মানে
একদম অবস্থা বেয়া হৈ গৈছে এটা পটাপট বনাই লওঁ আৰু আপোনালোকে চাই থাকক আৰু এটা বস্তু দেখাম সেইদিনাখন খৰিচাত মানে সেইদিনাখন পেহী আমাৰ ভণ্টিয়ে হিয়া ভণ্টিয়ে যে কাটিছিলে বাঁহগাজ এইখিনি থলোঁ খৰিচা পিছত খাবলৈ হ'ব দাইলত নহ'লে কণী মাছ চবৰ লগতে ভাল লাগিব খাবলৈ বটলত পানী দি থৈ দিছোঁ টেঙা টেঙা গোন্ধত আহিলে আৰু এইখিনি এইখিনি ৰ'দত দি হালধি নিমখ দি ৰ'দত দিলোঁ এদিন বহুত ধুনীয়া হ'ল এতিয়া আচাৰ থম আৰু ভোট জলকীয়া তেল দি মজা লাগিব খাই এটা কৈ দে তই নক'লে আধৰুৱা হয় ন ভিডিঅ'টো কৈ দে সি নক'লে ভিডিঅ'টো আধৰুৱা হয় নহয় এতিয়া আৰু বেটাক ভাতটো খুৱাই লওঁ পটাফট কি হ'ল কি হ'ল নহয় বেলিছে বেলিছে নেকি দেই বানানা চিপ্ছ বনাইছোঁ খাবা নাই বানানা চিপ্ছ বনাইছোঁ খাবা পেঁচ পাতিবলৈ সি খুব জানে পেঁচ পাতিছে কিবা এটা ঠেহ লাগিছে তাৰ হয়নে অভিমানটো চা অভিমানটো চা দেখিছে নহয় তাৰ এক্টিং ঢেৰ এক্টিং কৰিবলৈ জনা হৈছে আজিকালি ডাঙৰ হৈছে যে আৰু এতিয়া বনাইছোঁ টেঙা চৰবত কাজি নেমু চৰবত ইমানে গৰম পৰিছে ইমানে গৰম পৰিছে এতিয়া চৰবতটো খাবই লাগিব আৰু কোনো ধৰণৰ বজাৰৰ চৰবত নহয় একদম পূৰা ফ্ৰেছ কাজি নেমু চৰবত যিমানে বজাৰৰ ঠাণ্ডা যিমানে নানো যিমানেই খাওঁ কিন্তু কাজি নেমু সমানৰ চৰবত সোৱাদ আৰু মানে চেঁচা পেলোৱাৰ আমেজটোৱে বেলেগ তো সেইকাৰণে কাজি নেমু চৰবত বনাইছোঁ সকলোৰে কাৰণে এতিয়া ফটাফট বনাই খাই লওঁ আজৰি হ'লোঁ চবকে দিলোঁ আৰু এয়া মাছ মায়ে বনাব মই নবনাওঁ কিন্তু মাগুৰ মাছ আৰু ডাঙৰ চেনি পুঠি আৰু সৰু তোৰা পুঠি তেনেকুৱাবোৰ আমাৰ ওচৰৰে যে নদীখন দেখাইছিলোঁ আগতো মানে কেইবাটাও ভিডিঅ' আগতে দেখাইছিলোঁ বাৰু সেই নদীখনত ধৰে মানে মাছবোৰ বিক্ৰী কৰিবলৈ আহে খাবলৈ বহুত ভাল লাগে এতিয়া ছিজন হৈছে মানে পূৰা ধৰে যে বিক্ৰী কৰিবলৈ আহে দেউতাই লয় খাবলৈ বহুত ভাল লাগে এতিয়া মায়ে বনাব টেঙা চেঙা জোল দি বনাব ফ্ৰাই বনাব আৰু মই এতিয়া ভাতখিনি পাতি লওঁ তাৰপিছত আৰু দেখাই আছোঁ সেনেকৈ চাই থাকক আৰু এতিয়া মই বনাইছোঁ মাছৰ কণী আৰু ভিডিঅ'টোত যদি মই পাকঘৰৰ পৰা ষ্টাৰ্ট নকৰোঁ বা মাজতে নেদেখাওঁ আৰু কিবা বনোৱা যদি নেদেখাওঁ ভিডিঅ'টো কিবা আধৰা আধৰা লাগে সেইকাৰণে মই বনোৱা কিবা এটা দেখাইছোঁ এয়া মাছৰ কণী আৰু মাছৰ কণী বনাওঁতে মই বনাবলৈ মানে কি হ'ল বনোৱা এঘণ্টামান আগত উলিয়াই থ'ব লাগিছিলে ফ্ৰিজৰ পৰা কিন্তু মই 5-10 মিনিটৰ আগতহে উলিয়াইছোঁ একদম টান টান গোটা হৈ গৈছিলে তেলত দিওঁতে মানে একদম নাভাগেই মানে কোনো মতে ভাঙি মেলি এতিয়া জানিবা লাইনত আনিলোগৈ আৰু এতিয়া মাছৰ কণী খাই মই বহুত ভাল পাওঁ সেইটো কাৰণে ভালকৈ জনাবচোন মই বহুত বেছি ভাল পাওঁ আৰু এতিয়া 2টামান বাজিলে মই ভাত চাত বাঢ়োঁ এতিয়া খাই লওঁ আজৰি হৈ লওঁ আৰু আপোনালোকে চাই থাকক আৰু ইমান গৰমত আমাৰ বেটা চাওকচোন টি শ্বাৰ্ট লং পেণ্ট জোতা চচমা একদম পিন্ধি চাইকেলৰ ওপৰত উঠি মানে হিৰো সি বাইক চলাইছে আৰু পেহীয়েকে পূৰা মানে তাক ফটো মাৰিবলৈ পষ্ট দিব কৈছে তাৰ পষ্ট দিছে চোৱা এইটো মানে বেলেগ হিৰো ইমান গৰম তাকে ভাবিছোঁ অকণমান ভিডিঅ' কৰি ৰাখোঁ আৰু এটা লৈছোঁ মই মেংগো এতিয়া বনাম মেংগো কেক মানে বেটাৰে কেক খাওঁ কৈ আছে সেইবাবে ভাবিলোঁ মেংগো কেক এটা ঘৰতে বনাই দিওঁ কিমাননো বজাৰৰ আনি আনি খুৱাম সেইবাবে ঘৰৰ বস্তুবোৰ ফ্ৰেছ আৰু মানে হেল্থৰ কাৰণে ভাল সেইবাবে ঘৰতে বনোৱা মই তাক খুৱাম আৰু চিম্পলকৈ লৈছোঁ 3টা কণী লৈছোঁ আপোনালোকে যি ধৰণে বনায় ঠিক তেনেধৰণে বনাইছোঁ আৰু একেবাৰে চিম্পল খাবলৈ কিন্তু বহুতে মজা হৈছে সেইকাৰণে ভাবিলোঁ বনাই দিওঁ এতিয়াতো ইভিনিং 4:30-4:30 বাজিলে আৰু এতিয়া মই গুড়া চেনিত দিছোঁ 3টা কণী গোটৰ গুড়া চেনিত দিছোঁ আৰু হেলকাৰ্ট দিছোঁ আৰু দিছোঁ মই এটা আম মানে এইটো মিক্সিত পিচি লৈছিলোঁ আৰু হেণ্ড ব্লেণ্ডাৰে মই তেতিয়া ফিটি লৈছোঁখিনি গোটেইখিনি বেটাৰখিনি বনাই ল'ম আৰু এতিয়া দিছোঁ মই মেজাৰিং কাপতে দিছোঁ মই এতিয়া বেকিং চ'ডা বেকিং পাউডাৰ যি ধৰণে বনোৱা হয় তেনেকৈ ঠিক তেনেধৰণে বনাইছোঁ এতিয়া মই বেটাৰখিনি ভালকৈ বনাই লৈছোঁ আৰু বনাই খাব এনেকৈ যদি খোৱা নাই ভাল লাগে বহুত ভাল লাগে ইয়াৰ বেটাৰখিনি ৰেডি হৈ গ'ল আৰু কেক টিং এটা লৈছোঁ তাত মই ব্ৰাছেৰে ধুনীয়াকৈ তেল অলপ সানি ল'লোঁ
আৰু এখন পেপাৰ লৈছোঁ। তাৰপিছতে তাতে আপোনালোকে যেনেধৰণে যি ধৰণে বনায় ঠিক তেনেধৰণে বনাইছোঁ, কোনো নতুন বুলি নহয়, এনেই জাষ্ট দেখাইছোঁ আৰু মই ঘৰতে কেনেকৈ ধৰণে বনাইছোঁ। আচলতে বেটা খাওঁ কৰি আছে, এতিয়া বেটাৰখিনি ঢালি দি দিলোঁ আৰু মই আজি কেকটো বনাম, গেছত বনাম। আগৰ পুৰণি কুকাৰ এটা আছে, বহুত ধুনীয়া হৈ যায়, মানে অ'ভেনত নবনাওঁ, ফটককৈ হৈ যায়, 30 মিনিট মানে লাগে। আৰু এতিয়া প্ৰিহিট কৰি ৰাখিছিলোঁ, এতিয়া মই দি দিলোঁ কেকটো, মানে বেটাৰখিনি দি দিছোঁ আৰু 15 মিনিটমানৰ কাৰণে মই দি থৈছোঁ, কম মানে হেৰিয়াত দি থৈছোঁ, জুই দি দিছোঁ। এতিয়া 15 মিনিট পিছত চাইছোঁ মানে অলপমান ফুলিছে দেখিছোঁ, এতিয়া মই চেৰি দিছোঁ, আছে চেৰি দিলে খাবলৈ ভালো হয় আৰু দেখিবলৈ ধুনীয়া হয় ডেকৰেশ্যনৰ কাৰণে, সেইকাৰণে মই দি দিছোঁ। আৰু ইয়াত দেখিছে ইমান ধুনীয়া হৈ গ'ল কেকটো, এতিয়া ৰেডি হৈ গ'ল। এতিয়া দেখিছোঁনে মই কাটা চামুচেৰে এখন সুমিয়াই চাইছোঁ, কোনো ধৰণৰ লাগি অহা নাই, এতিয়া পুৰা ধুনীয়া শুকান হৈ আহিছে। এনেকৈ খাবলৈ বহুতেই বেছি ভাল লাগে। আৰু ভাবিছোঁ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ, আশা কৰোঁ আপোনালোকে চাই নিশ্চয় ভাল পালে। আৰু চাই ভাল পালে কি কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যিসকল নতুনকৈ আহিছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। আৰু নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ বাই বাই, ভালকৈ থাকিব, সুস্থ হৈ থাকিব।